নমস্কাৰ বন্ধুসকল আপোনালোকে চাই আছে আসামিজ অনলাইন শিল্পী ইউটিউব চেনেল বন্ধুসকল প্ৰতিদিনৰ দৰে আজিও কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ আপোনালোকৰ মাজলৈ খুবেই এটা গুৰুত্বপূৰ্ণ ভিডিঅ' আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকিব আৰু বন্ধুসকল আজিৰ এই গুৰুত্বপূৰ্ণ খবৰকেইটা জনাৰ আগতে আপোনালোকে এটা সৰু ৰিকুৱেষ্ট যদি ভিডিঅ'টো ভাল লাগে তেন্তে লাইক কৰি দিব আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব যাতে যেতিয়াই মই যিবোৰ ভিডিঅ' আপলোড কৰোঁ তাৰ ন'টিফিকেশ্যন মোৰ সকলোতকৈ আগতে আপোনাৰ মোবাইলত যায় বন্ধুসকল প্ৰথম খবৰটিয়ে হৈছে নাগৰিকত্ব সংশোধনী আইন চমুকৈ কাৰ বিৰুদ্ধে প্ৰতিবাদী কাৰ্যসূচী ঘোষণা এজে ৱাই চি পিৰ ভোগালী বিহুৰ পূৰ্বে হ'ব অৱস্থান ধৰ্মঘট নাগৰিকত্ব সংশোধনী আইন চমুকৈ কাৰ বিৰুদ্ধে প্ৰতিবাদী কাৰ্যসূচী ঘোষণা এজে ৱাই চি পিৰ ভোগালী বিহুৰ পূৰ্বে হ'ব অৱস্থান ধৰ্মঘট জাতি বিৰোধী আইন কাৰ বিৰুদ্ধে প্ৰতিবাদী কাৰ্যসূচী ঘোষণা কৰিলে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে ন জানুৱাৰীৰ পৰা ৰাজ্যত পুনৰ কাৰ বিৰোধী আন্দোলন গঢ় লৈ উঠিব ন জানুৱাৰীত অসমৰ জিলা সদৰৰ মহকুমা সদৰত হ'ব অৱস্থান ধৰ্মঘট তাৰ পিছতেই 20 জানুৱাৰীত ৰাজ্যজুৰি হ'ব জ্বৰ সমদল 27 জানুৱাৰীত ৰাজ্যৰ ঠায়ে ঠায়ে হ'ব পথ সভা প্ৰায় 500খন সভা অনুষ্ঠিত হ'ব গুৱাহাটীত এক সংবাদমেলৰ জৰিয়তে এই কথা ঘোষণা কৰে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ কেন্দ্ৰীয় সমিতিৰ সম্পাদক পলাশ চাংমাই সভাপতি ৰাণা প্ৰতাপ বৰুৱাৰ সৈতে কেন্দ্ৰীয় সমিতিয়ে এই সংবাদমেলত লগতে কোৱা হৈছে আগন্তুক দুবছৰত কাৰ আৰু বৃহৎ নদীবান্ধৰ বিৰোধিতা কৰা হ'ব ৰাজহুৱা সম্পত্তি ব্যক্তিগত কৰাৰ বিৰোধিতা আৰু মৃত উদ্যোগসমূহক পুনৰ উজ্জীৱিত কৰাৰ বাবেও কৰা হ'ব প্ৰতিবাদ অসম জাতীয় পৰিষদক শক্তিশালী কৰাত এ জে ৱাই চিৰ ভূমিকা থাকিব অসমত আঞ্চলিকতাবাদ আৰু জাতীয়তাবাদৰ ভেটি সুদৃঢ় কৰাৰ লক্ষ্য বান্ধি লৈছে সংগঠনটোৱে উল্লেখযোগ্য যে কাৰ লগতে ইনাৰলাইন পাৰ্মিটৰ দাবীত ৰাজপথত নামিব সংগঠনটোৱে বন্ধুসকল তাৰপিছত 2 নম্বৰ খবৰটিয়ে হৈছে ভাল কামত সমালোচনা থাকিবই সমালোচনা কৰা জানো জানে মই কোন এইদৰে ক'লে বদৰুদ্দিন আজমলে সন্ত্ৰাসবাদী সংগঠনৰ পৰা আজমল ফাউণ্ডেশ্যনলৈ আহে ধন আজমল ফাউণ্ডেশ্যনলৈ অহা ধনৰ ওপৰত হ'ব তদন্ত দুদিন পূৰ্বৰ এই মন্তব্য আছিল মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মন্ত্ৰীগৰাকীৰ এনে মন্তব্যৰ বিৰুদ্ধে ইতিমধ্যে সংবাদমেলযোগে স্পষ্ট কৰিছে এ আই ইউ ডি এফ দলৰ পৰা তাৰ মাজতে সোমবাৰে মুখ খুলিলে এ আই ইউ ডি এফ প্ৰধান বদৰুদ্দিন আজমলে ভাল কামত সমালোচনা থাকিবই সমালোচনাক ভয় নকৰোঁ যিমানে সমালোচনা কৰিব সিমানে মই ভাল কাম কৰি যাম এই মন্তব্য এ আই ইউ ডি এফ প্ৰধান বদৰুদ্দিন আজমলৰ আজমলে কয় যে শেহতীয়াকৈ মোৰ বিৰুদ্ধে চলিছে ষড়যন্ত্ৰ পিছে এনে সমালোচনাই মোক লৰাব নোৱাৰে সমালোচনা কৰাজনেও জানে মই কোন সমালোচনাৰ পূৰ্বে প্ৰথমে মোৰ তদন্ত কৰক তদন্ত কৰিলে স্পষ্ট হ'ব সকলো উল্লেখযোগ্য যে সোমবাৰে আজমল ফাউণ্ডেশ্যনৰ উদ্যোগত আজমল ফ্ৰী কোচিং লৈ এ চি এছ হোৱা 9গৰাকী প্ৰাৰ্থীক সম্বৰ্ধনা জনোৱা হয় এই অনুষ্ঠানতে প্ৰতিষ্ঠানটোৰ প্ৰসংগাত পঞ্চমুখ হৈ পৰে বদৰুদ্দিন আজমল এ আই ইউ ডি এফ প্ৰধানগৰাকীৰ মন্তব্য আমি ভাল কাম কৰি আছোঁ আৰু কৰি যাম বন্ধুসকল তাৰপিছত 3 নম্বৰ খবৰটিয়ে হৈছে এইবাৰ গণৰাজ্য দিৱসত অসমৰ প্ৰতীকপট হিচাপে থাকিব ৰাজ্যৰ চাহ উদ্যোগ এইবাৰ 26 জানুৱাৰীত দিল্লীৰ ৰাজপথ শুৱনি কৰিব অসমৰ চাহ উদ্যোগৰ প্ৰতীকপটে প্ৰায় 2 বছৰ পুৰণি অসমৰ চাহ উদ্যোগ আৰু ইয়াৰ লগত জড়িত হৈ থকা লোকসকলৰ কৃষ্টি সংস্কৃতি গণৰাজ্য দিৱসৰ দিনা বিশ্ববাসীৰ সন্মুখত প্ৰদৰ্শন কৰা হ'ব প্ৰতিৰক্ষা মন্ত্ৰালয়ৰ এক সূত্ৰই জনোৱা মতে অসমৰ পৰা প্ৰস্তাৱিত থিমটোক অনুমোদন জনোৱাৰ দিশত পদক্ষেপ গ্ৰহণ কৰা হৈছে গণৰাজ্য দিৱসৰ দিনা দেশৰ সামৰিক শক্তি প্ৰদৰ্শন কৰাৰ লগতে প্ৰতিখন ৰাজ্যৰ একোটা বৈশিষ্ট্য আটক ধুনীয়াকৈ তুলি ধৰা হয় উল্লেখযোগ্য যে এইবাৰ গণৰাজ্য দিৱসত ইংলেণ্ডৰ প্ৰধানমন্ত্ৰী বৰিছ জনছনে মুখ্য অতিথি হিচাপে অংশগ্ৰহণ কৰিব ইয়াৰ পূৰ্বে 1993 চনত ইংলেণ্ডৰ প্ৰধানমন্ত্ৰী জন মেজৰ গণৰাজ্য দিৱসত মুখ্য অতিথি হিচাপে উপস্থিত আছিল এইবাৰ ইংলেণ্ডৰ প্ৰধানমন্ত্ৰীৰ উপস্থিতিয়ে ভাৰত আৰু ইংলেণ্ডৰ কূটনৈতিক সম্বন্ধ সুদৃঢ় কৰিব বুলি ৰাজনৈতিক বিশ্লেষকসকলে মন্তব্য কৰিছে বন্ধুসকল তাৰপিছত 4 নম্বৰ খবৰটিয়ে হৈছে চৰকাৰে হেনো মাইক্ৰ' ফাইনেন্সৰ ঋণ মাফ কৰিলে এটা অঞ্চলৰ সহ মহিলা আবতৰীয়া বিহু পাতি আয়োজন কৰিলে ভোজ ভাতৰ এটা অঞ্চলৰ মহিলাসকলে আয়োজন কৰিলে ভোজ ভাত পাতিলে আবতৰীয়া বিহু কিন্তু ভোজ ভাত কিহৰ বাবে আয়োজন কৰিছে তেওঁলোকে ইয়াৰ ৰহস্যজনে আপুনি হতবাক হ'ব এ কোনো ন খোৱা বা নতুন বছৰৰ ভোজ ভাত নহয় মাইক্ৰ' ফাইনেন্সৰ ঋণ হেনো চৰকাৰে মাফ কৰিলে চৰকাৰে বিধানসভাত উত্থাপন কৰা মাইক্ৰ' ফাইনেন্সৰ বিল সন্দৰ্ভত বিভ্ৰান্ত হৈ শোণিতপুৰ বৰচলাৰ এইসকল মহিলাই ভোজ ভাতৰ আয়োজন কৰি পাতিলে আবতৰীয়া বিহু শেহতীয়াকৈ বিত্তমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই বিধানসভাত মাইক্ৰ' ফাইনেন্সসমূহক নিয়ন্ত্ৰণ কৰিবলৈ বিল উত্থাপন কৰিছিল কিন্তু এইসকল মহিলাই বুজিলে মাইক্ৰ' ফাইনেন্সৰ ঋণ হেনো চৰকাৰে মাফ কৰিলে তেওঁলোকে লোৱা ঋণ আৰু দিব নালাগে সেয়ে শোণিতপুৰ বৰচলাৰ একাংশ মহিলাই ইয়াক লৈ আয়োজন কৰিলে ভোজ ভাতৰ ভোজত মাছ মাংস দাইল সকলো আইটেমেই ৰাখিলে সকলো মহিলাই উদৰ পৰাই খাই নাচি বাগি মতলীয়া হ'ল
Road to get hobby sorkara coconut bibranta hoi, a hokal mohila posbat aizan kuri, Ananda Ullah kuri, etiara microfinance or inergistia nidia kota proka kurile. Uleg jegoze, bitamonte himanto bisohor my microfinance or bidakon bidanhamat utapan kuri koisilze, kisti adayanamat microfinance kunutan or harahasti kuribon waribo, kurila aini bebustalobo. কিন্তু খনিতপুৰৰ বৰছলাৰ বহু মহিলাই ইয়াক লৈ বিভ্ৰান্ত হৈ চৰকাৰে হেনো সকলো মাফ কৰিলে বুলি এনেকৈ ভোজবাত আয়োজন কৰি নাসিবাগী হিমন্ত বিশ্ব শর্মা জিন্দাবাদ বিজেপি চৰকাৰ জিন্দাবাদ আদি ধ্বনিও দিলে কিন্তু প্ৰকৃত সত্যক নুবুজি এনেকৈ ভোজবাত আয়োজন কৰাক লৈ অঞ্চলটোৰ লোকসকলৰ মাজত এক হাঁহিৰ খোৰাক জগাইছে এইফালে এই সকল মহিলাক এতিয়া বুজাব কোনে হেয়াহে লক্ষণীয় হ'ব বন্ধুসকল তাৰ পিছৰ পাঁচ নম্বৰ খবৰটিয়ে হৈছে অখিল গগৈ জেলৰ পৰা ওলালে বিজেপিৰ এক প্লাচ হ'ব শূন্য A Montebo Krihok Mukti Hongram Homitil Okilgo Jalopra Lala Rokana BJP BJP Dombali Maritoka Echo Plaza Holony Hobo Huno Okilgo Jalopra Lale BJP Arrestor Horitolo Martin Huahobo Okilgo Muktil Logota Kabatil or David Lokimbra about Krihok Mukti Rutal Protibat Brihot Man of Sinkolor Sorkar of Hokioni de Lokimbur Krihok Mukti Higre Okil Gogor Mukti Dabikura Logote, Horman the Hunwal High High, Anasas High High, Adit Honda Utal Kuritula Raspot. Bondokal Tarbusor Soy number Kobotio Huise, Senior Prokopa Bondor David Nepal Tibro Protibat. Bimorot Police Senior Rasnani Beijing. Senior Orthohajot Nepal Protamonti Kepi Horma Odir Nirbasoni Ketrot, at a Utoki Prokopa Nirman Krahuisil. Purbotakur Homester Sestihon Asil Judu, Homprati Prokopa Bondokar David. নেপালত তীব্র প্রতিবাদ আরম্ভ হৈছে এনে পরিস্থিতি দেখি স্বাভাবিকতা সাপত পৰিছে বেজিং কিয়নো ইয়াৰ পূৰ্বে নেপালত কেতিয়াও এনে পৰিস্থিতিৰ সৃষ্টি হোৱা নাছিল বাতৰি অনুসৰি কিছুদিন পূৰ্বে নেপালৰ প্ৰধানমন্ত্ৰী কেপি শর্মা ওলিৰ নিৰ্বাচনী ক্ষেত্ৰৰ দামাৰ পৌৰসভা অঞ্চলত চীনৰ অৰ্থহায়্যত দামা ক্লিন ইণ্ডাষ্ট্ৰিয়েল পার্কৰ নিৰ্মাণৰ কাম আৰম্ভ কৰা হৈছিল প্ৰথম অৱস্থাত কোনো সমস্যা নাছিল যদিও বৰ্তমান সময়ত প্ৰকল্পৰ বাবে অধিগ্ৰহণ কৰা ভূমিৰ উপযুক্ত ক্ষতিপূৰণ দাবী কৰি স্থানীয় লোকে আন্দোলন আৰম্ভ কৰিছে প্রতিবাদকারী হকল সিনর বিরুদ্ধে স্লোগান দিয়া দেখা গৈছে তদুপরি এই আন্দোলনত নেপালৰ বুদ্ধিজীবী শিক্ষাবিদকে ধৰি হকল শ্রেণীৰ লোকে সমৰ্থন জনায়েছে বৰ্তমান পৰিস্থিতি ক্ৰমে জটিল হৈ পৰিছে আৰু প্ৰাহনে বিষয়টোক লৈ চিন্তিত হৈ পৰিছে প্ৰতিবাদকারী নেতাসকলে প্ৰকল্পটো ৰূপায়ণত পৰিবেশ সম্পৰ্কীয় প্ৰভাৱৰ বিষয়টো চালিজাৰি নচোৱা বুলি অভিযোগ কৰিছে তদুপরি এই প্রকল্পটোৰ জৰিয়তে স্থানীয় লোকসকল কেনেদৰে উপকৃত হ'ব বা দেশখনৰ কি লাভ হ'ব আৰু নেপালৰ বা উদ্দেশ্য কি তা খন্দেহৰ উদ্দেশ্য হৈছে গতিকে এই বিষয়বোৰৰ সিদ্ধান্ত নহোৱা লৈকে প্রকল্প নিৰ্মাণৰ কাম চলাবলৈ দিয়া নহ'ব বুলি স্পষ্ট কৰি দিছে আন্দোলনকাৰীসকলে বন্ধুসকল তাৰ পিছৰ হাত নম্বৰ খবৰটি হৈছে অনুসূচিত জাতিৰ বাবে প্ৰায় 6000 কোটি টকাৰ নতুন পেকেজ অনুসূচিত জাতিৰ স্নাতকৰ নিবনুৱা যুৱকক দিব 25000 কোটি টকা রাজ্যত নির্বাচন কেন্দ্রিক পরিবেশ গা করে উঠার সময়তে এইবার বিজেপি সরকারে ঘোষণা করেছে অনুসূচিত জাতির ভাবে বিশেষ প্যাকেজ পূর্ব কংগ্রেস সরকার অনুসূচিত জাতির ভাবে 1100 কোটি টাকা ধার্য করার বিপরীতে মোদী সরকার আগবড়াইছে প্রায় 6000 কোটি টাকার প্যাকেজ এই প্যাকেজ ঘোষণার পাছতে সোমবার মঙ্গলদে অনুসূচিত সমষ্টির বিধায়ক গুরুজ্যোতি দাস আর দরং জেলা বিজেপির সভাপতি অমর শর্মায় শুভেচ্ছা তথা আদরণীয় এক সংবাদমেল অনুষ্ঠিত করে কেইবাটা পদক্ষেপ ঘোষণা করে রাজ্যিক এসসিডিসির অধ্যক্ষ গুরুজ্যোতি দাসে ঘোষণা করা অনুসরি অনুসূচিত জাতির স্নাতকোত্তীর নিবনুয়া শিক্ষার্থীর ভাবে 25000 টাকার এককালীন সাহায্য অনুসূচিত জাতির দরিদ্র সীমারেখার তলর পরিয়ালর ভাবে গৃহ অনুসূচিত জাতি এলাকাত পথ দলং রাজহুয়া গৃহ নির্মাণের উপরিও জনগোষ্ঠীটির শিক্ষার্থীর ভাবে বিনামূলীয় কম্পিউটার বিতরণ আদি অন্যতম এতিয়া নির্বাচনী বতরত ভোটারক কিমান প্রভাব বিস্তার করে সেয়া হব লক্ষণীয় বিষয় বন্ধুসকল তাৰ পিছৰ আঠ নম্বৰ খবৰটিয়ে হৈছে এটাৰ পিছত আনটো চৰকাৰী কোম্পানীৰ অংশীদাৰিত্ব বিক্ৰী কৰিছে মোদী চৰকাৰে এইবাৰ বিক্ৰী কৰিবলৈ ওলাইছে আৰ চি এফ এল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নেতৃত্বাধীন এন ডি এ চৰকাৰে 2020-21 বিত্তীয় বৰ্ষত বি পি চি এল এয়াৰ ইণ্ডিয়াকে ধৰি বহুকেইটা ৰাজহুৱা খণ্ডৰ কোম্পানী বিক্ৰী কৰিবলৈ সিদ্ধান্ত গ্ৰহণ কৰাৰ পিছতেই শেহতীয়াকৈ মোদী চৰকাৰে ৰাষ্ট্ৰীয় কেমিকেল এণ্ড ফাৰ্টিলাইজাৰ লিমিটেড চমুকৈ আৰ চি এফ এলৰ 10% অংশীদাৰিত্ব বিক্ৰী কৰিবলৈ প্ৰস্তুতি আৰম্ভ কৰিছে কোৱা হৈছে যে আৰ চি এফ এলৰ 10% অংশীদাৰিত্ব বিক্ৰী কৰাৰ ফলত চৰকাৰে প্ৰায় 300 কোটি টকা লাভ কৰিব এই বিষয়ত ডিপাৰ্টমেণ্ট অৱ ইনভেষ্টমেণ্ট এণ্ড পাব্লিক এছেট মেনেজমেণ্ট বিভাগে ইতিমধ্যে জাননী জাৰি কৰিছে জাননী অনুসৰি আৰ চি এফ এলৰ 10% অংশীদাৰিত্ব বিক্ৰী কৰাৰ প্ৰক্ৰিয়া আগবঢ়াবলৈ মাৰ্চেণ্ট বেংকাৰ আৰু ল কোম্পানীক 28-29 জানুৱাৰীত নিবিদা জমা দিবলৈ আহ্বান জনোৱা হৈছে উল্লেখযোগ্য যে চৰকাৰৰ হাতত ৰাষ্ট্ৰীয় কেমিকেল এণ্ড ফাৰ্টিলাইজাৰ লিমিটেড চমুকৈ আৰ চি এফ এলৰ 75% অংশীদাৰিত্ব আছে
আৰু চৰকাৰে 10 শতাংশ অংশীদাৰিত্ব বিক্ৰী কৰিবলৈ জাননী জাৰি কৰিছে। নৰেন্দ্ৰ মোদী চৰকাৰে নিৰ্ভী নিয়োজনৰ জৰিয়তে 2020-21 বিত্তীয় বৰ্ষত 2.1 লাখ কোটি টকাৰ লক্ষ্য বান্ধি লৈছিল যদিও এতিয়ালৈকে সেই লক্ষ্যত উপনীত হ'ব পৰা নাই। বন্ধুসকল, তাৰ পিছৰ 9 নম্বৰ খবৰটিয়ে হৈছে ৰিপুণ বৰাৰ দৰে নেতা অসমত আগতে জন্মই হোৱা নাই। এই মন্তব্য মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। ৰিপুণ বৰাৰ দৰে ৰাজনৈতিক নেতা মই জীৱনত দেখা নাই যিয়ে প্ৰতিশ্ৰুতিক পলিটিক্স বুলি কয়। এনে ৰাজনৈতিক নেতা অসমত আগতে জন্ম হোৱা নাই আৰু আগলৈ যাতে জন্ম নহয় তাকে কামনা কৰিছোঁ। তেওঁ নিজেই কৈছে পলিটিক্স ইজ পলিটিক্স। তেওঁ অসমবাসীক প্ৰতিশ্ৰুতি দিয়া নাই, উপলুঙাহে কৰিছে। নাজিৰাত এই মন্তব্য মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। নিৰ্বাচনৰ সময়ত ৰাজনৈতিক দলসমূহৰ মাজত হোৱা মিত্ৰতা সন্দৰ্ভত তেওঁ কয় যে ৰাজনীতিত যিবৰ দল অকলে জিকিব নোৱাৰে অথবা যেনেতেনে চৰকাৰ গঠন কৰিব বিচাৰে সেইবৰ দলে কোনো নীতি আদৰ্শ নোহোৱাকৈ মিত্ৰতা কৰে। কিন্তু অসমৰ লোক ৰাজনৈতিকভাৱে ইমানেই পৰিপক্ক যে সুস্থ সিদ্ধান্ত ল'বলৈ অসমৰ ৰাইজে জানে আৰু ল'ব বুলি মন্তব্য কৰে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই।